নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অমৃত বৃক্ষ আন্দোলনৰ জৰিয়তে যিসকলে ইতিমধ্যে ফটো আপলোড কৰিছে বা যিসকলে কৰিব পৰা নাই সেই সমস্যা সম্পৰ্কত বহুতে ইতিমধ্যে আপোনালোকে কমেণ্ট কৰিছে যে এতিয়ালৈকে আপোনালোকে ফটো আপলোড কৰিব পৰা নাই। ফটো কিয় আপলোড কৰিব পৰা নাই, আপলোডৰ বাবে সময় আছেনে নাই, বা যদি এতিয়াও আপোনালোকে আপলোড কৰিব পৰা নাই ভৱিষ্যতে কেনেকৈ আপলোড কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। যেহেতু অসম চৰকাৰৰ উদ্যোগত আজি এটা ঐতিহাসিক দিন হিচাপে স্বীকৃত হৈছে অমৃত বৃক্ষ আন্দোলনৰ এই কাৰ্যসূচী। অমৃত বৃক্ষ আন্দোলনৰ জৰিয়তে যিহেতু অসম চৰকাৰে কেইবাটাও বিশ্ব ৰেকৰ্ড গঢ়িবলৈ ইতিমধ্যে আগবাঢ়ি গৈছে। বিশ্ব ৰেকৰ্ডসমূহ কি হ'ব সেই সম্পৰ্কত মই ইতিমধ্যে ভিডিঅ' আপলোড কৰিছিলোঁ, আপোনালোকে নিশ্চয় চাইছে আৰু ভৱিষ্যতে আপোনালোকে গম পাব কেইটা বিশ্ব ৰেকৰ্ড ইতিমধ্যে অসম চৰকাৰে কৰিবলৈ সক্ষম হৈছে। অসমৰ বিভিন্ন স্থানৰ পৰা হাজাৰ হাজাৰ মানুহে একেলগে অমৃত বৃক্ষ যিটো এপ হয় সেই এপটোত ফটো আপলোড কৰিব লগা হৈছে। গতিকে এনেদৰে যেতিয়া সকলোৱে একেটা এপ ব্যৱহাৰ কৰে একে সময়তে তেতিয়া সাধাৰণতে ছাৰ্ভাৰ ডাউন প্ৰব্লেম দেখুৱাটো একেবাৰেই স্বাভাৱিক হয়। গতিকে অসম চৰকাৰে যিটো সময় দিছিল মানে 9 বজাৰ পৰা 12 বজাৰ ভিতৰত জিঅ'টেক ফটো আপলোড কৰাৰ, সেই সময়ত সকলোৱে যিহেতু ফটো আপলোড কৰিব নোৱাৰে। যিসকলে ইতিমধ্যে ফটো আপলোড কৰিব পৰা নাই তেখেতসকলে aba.assam.gov.in গৈ এতিয়াও ফটো আপলোড কৰিবৰ বাবে ট্ৰাই কৰি থাকক। যিহেতু 9 বজাৰ পৰা নিশা 12 বজালৈকে ইতিমধ্যে সময় দিয়া আছিল আৰু বৰ্তমান এই সময় বৃদ্ধি কৰি 20 ছেপ্টেম্বৰৰ সন্ধিয়া 7 বজালৈকে দিয়া হৈছে। গতিকে আপোনালোকে যদি আজি কৰিব পৰা নাই তেতিয়াহ'লে কালিলৈ পৰহিলৈ আপোনালোকে আৰামছে ফটো আপলোড কৰিব পাৰিব। গতিকে চিন্তা কৰিবলগীয়া কোনো কথা নাই, যিহেতু নেটৱৰ্কৰ ক্ষেত্ৰত এনেধৰণৰ প্ৰব্লেম হোৱাটো স্বাভাৱিক আৰু এইটো হ'ব বুলি আচলতে সকলোৱে জানিছিলেই। যি কি নহওক, যদি আপোনালোকে ফটো আপলোড কৰিছে তেতিয়াহ'লে অমৃত বৃক্ষ এপৰ পৰা আপোনালোকে প্ৰমাণপত্ৰ ডাউনলোড কৰি ল'ব পাৰে। প্ৰমাণপত্ৰ কেনেকৈ ডাউনলোড কৰিব সেই সম্পৰ্কে পাছৰ ভিডিঅ'ত আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।